ঘুরিছা কিচেনলৈ স্বাগতম। আশা কৰোঁ সকলোৱে ভালে আছে। আজি মোৰ ৰেচিপিটো হ'ল তেলাই কুনি। তেলাই কুনি তৰকাৰীটো মই কেনেদৰে বনাইছোঁ আজি আপোনালোকক দেখাই দিম। এই কুনি তৰকাৰীটো মই বনাই দেখাই দিম, চাওক কিমান ধুনীয়া হৈছে। কুনি নিসিজাকৈ আৰু অমলেট নবনাই চাওক কিমান ধুনীয়াকৈ তৰকাৰীটো বনাইছোঁ, আৰু দেখাতে যিমান লোভনীয় হৈছে, খায়োতো ইমানেই টেষ্টি। আৰু তৰকাৰীটো মই কেনেদৰে বনাইছোঁ আপোনালোকে ভিডিঅ'টো চাব, আৰু চোৱাৰ আৰম্ভণিতে এটা লাইকো দিব। মই কাটি দেখা দিলোঁ কিমান ধুনীয়া হৈছে। আৰু কণী দি তৰকাৰী বনাবৰ কাৰণে মই ইয়াতে 5টা কণী ল'লোঁ, আৰু কণীকেইটা সিজোৱা নাই আৰু আৰু নিসিজাও, আৰু এনেদৰে অমলেটো নবনাওঁ। কেনেদৰে তৰকাৰীটো বনাম আজি আপোনালোকক দেখাই দিম, আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব। এইফালে ডাঙৰ চাইজ 2টা পিঁয়াজ কাটি ল'লোঁ বাকলি গুচাই, আৰু 1 টুকুৰা আদা আৰু 1টা নহৰু বাকলি গুচাই ল'লোঁ। এতিয়া প্ৰথমতে পিঁয়াজ নহৰু আদাখিনি গ্ৰেট কৰি ল'ম। 1টা মিক্সাৰ জাৰ ল'লোঁ, মিক্সাৰ জাৰত গুটিখিনি দি দিম। এতিয়া দি দিম অলপখিনি পানী, দি মিক্সি কৰি পিঁয়াজ নহৰুখিনি এনেদৰে মিক্সাৰ জাৰত দি মিক্সি কৰি ল'লোঁ ধুনীয়াকৈ। এইফালে গেছত এটা কেৰাহী বহাইছোঁ, আৰু কেৰাহীত দি দিলোঁ সৰিয়হৰ তেল, আৰু তেলটো অলপ বেছিকৈ দিলোঁ। এইটো কণীত অলপ তেল বেছি লাগে যিহেতু তেলাই কণী কয় এইটো তৰকাৰী, তেলাই কণী তৰকাৰী। আৰু ইয়াতে দি দিলোঁ 1টা তেজপাত, চিঙি সৰু চাই দি দিলোঁ, 1টা এলাচি টুকুৰা দি দিলোঁ, অলপ পাঁচফোৰণ। এইফালে মিক্সি কৰি থোৱা পিঁয়াজ নহৰুখিনি, পিঁয়াজ নহৰুখিনি গোটেইখিনি ঢালি দিলোঁ, আৰু এতিয়া অলপ লৰাই দি আছোঁ এনেদৰে। আৰু প্ৰথমতে পিঁয়াজ নহৰু আদাখিনি অলপমান তেলত ভাজি ল'ম, পিঁয়াজ নহৰুখিনি অলপমান ভাজি ল'লোঁ, আৰু এতিয়া দি আছোঁ 1 চামুচ জলকীয়া গুড়ি, 2 চামুচ দি দিলোঁ জলকীয়া গুড়ি, 1 চামুচ হালধি গুড়ি, এই দি দিলোঁ 1 চামুচ জিৰা গুড়ি। এতিয়া ভালদৰে মিক্স কৰি দিম এইখিনি। মচলাখিনি ভালদৰে মিক্স কৰি দিলোঁ, আৰু এতিয়া দি দি আছোঁ 1 চামুচ সোৱাদ অনুসৰি নিমখ, নিমখখিনি ভালদৰে মিক্স কৰি ল'ম। আৰু এতিয়া দি দি আছোঁ মিক্সাৰ জাৰটো ধুই অলপ পানী দি দি আছোঁ। এনেদৰে 2-3 বাৰকৈ এনেদৰে ভাজি থাকিম, অলপ অলপ পানী দিম আৰু মচলাটো ভালদৰে ভাজি ল'ম। এইটো কণীৰ হেৰি তৰকাৰী হ'ল আচলতে মচলা, মচলাটো ভাল হ'লে তৰকাৰীটো ভাল হয়। মচলাটো ভালদৰে ভাজি ল'ব লাগে, মচলাখিনি এবাৰ ভালদৰে এনেদৰে ভাজি ল'লোঁ। এতিয়া আকৌ আৰু অলপ পানী দি দি আছোঁ, আৰু অলপ পানী দি আৰু অলপমান ভাজি ল'ম। মচলাখিনি ভালদৰে ভাজি ল'লোঁ, চাওক মচলাৰ পৰা কিমান ধুনীয়াকৈ তেল এৰিছে, দেখাতেই কিমান লোভনীয় লাগিছে। আৰু মচলাটো ভালদৰে ভজা হৈছে, আৰু এতিয়া মই ইয়াতে আৰু অলপ পানী দি দি আছোঁ, অলপ বেছিকৈ দি দিম এতিয়া পানী। ইয়াতে 1 গিলাচ সৰু গিলাচেৰে 1 গিলাচ পানী দি দিলোঁ, এতিয়া এইখিনি উতলাই লওঁ। এতিয়া মচলাখিনি অলপ ঢাকি দি দি আছোঁ, 2 মিনিটমান এনেদৰে ঢাকি ৰাখিলোঁ। এতিয়া ঢাকনাটো খুলি দিলোঁ, তাত মচলাখিনি ধুনীয়াকৈ উতলাইছে, আৰু এতিয়া দি দি আছোঁ কণী। 1টা কণী ভাঙি ল'লোঁ, 1টা কণী ইয়াতে দি দি আছোঁ, একদম লাহেকৈ ঢালি দিলোঁ। এতিয়া আকৌ ঢাকনাটো লগাই দিলোঁ, ঠিক আকৌ এনেদৰে ঢাকনাটো খুলি দিলোঁ, আকৌ আৰু 1টা কণী ইয়াতে দি দিলোঁ। ঠিক তেনেদৰে আকৌ ঢাকি দিলোঁ, তেনেদৰে মই বাকীকেইটা কণী এনেদৰে দি দিম। ঠিক একেই প্ৰচেছত মই 5টা কণী দি দিলোঁ, ইয়াতে দি অলপ টাইম এনেদৰে অলপ ঢাকি দিছিলোঁ, আৰু এতিয়া লাহে লাহে অলপ লৰাই দিম, অলপ লৰাই দিম, বেছি জোৰে নলৰাওঁ যাতে কুহুমিকেইটা ভাঙি নাযায়, যাতে তলফালে লাগি নদৰে খাবি অলি এনেদৰে অলপ লৰাই দিলে তৰকাৰীটো কিমান ধুনীয়া হৈছে। তেলাই কণী আৰু দেখাই দিওঁ, এটা এটাকৈ 1 এক্সট্ৰাকৈ হৈ গ'ল, ধুনীয়া হৈছে।
এটা এক্সট্রা হয়েছে, এটা আর এগুলো একটা মাজত সময় আছে, একটা তিনটা, এটা একটা চারিটা, এইফালে একটা পাঁচটা, পাঁচটা কোনো মই এতে দি দিলোঁ। কিমান ধুনীয়া হৈছে দেখা পাইছে। এনেদৰে এবাৰ বনাই খাব। ৰুটি পৰাঠা ভাত যিটোৰ লগতেই খোৱা যায় সেইটোৰ লগতেই ভাল লাগে। নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে। যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, প্লিজ এটা ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজি মোৰ ৰেচিপি এইখিনি। আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিম। থেংক ইউ।